everyone, good morning. Ki khobor apnalokor? Nichoy bhale sage. Aro aji hoise mongolbar. Etia homoy hoise 8:20. Aji mor ekhale jabologa ase. Mor breakfast to bonoi nai. Tar kane mor lora loike breakfast to bonai lo. Tar pasot te aji vlog to mor manor pore start koru. Rasmi asanis vlog le apnalok sokoloke swagatam janaisu. Aro breakfast to bonai melile apnalok log paisu. Hi everyone. Etia ami hi asu kakhri gaole. Gari tel berapa le? Gari tel kayak kalau tel tuh berapa lo? Aku yang mister dari driving kau ya iya sih. Aku itu ya maksimal itu kami karena corona buat banyak banget peristiwa juga sih. Tapi ketika kami nize, apa namanya manta omongan pun kau balik buat. Karena kami maksimal sanitizer, kau berapa kau balik buat? Iya sih, lo pesu. তেল ভৰাবলে যাওঁতে আমি ভেৰ ভেৰি হৈ আহিছিলোঁ আৰু আমি হেফালে আহোঁতে মহামৃত্যুঞ্জয় মন্দিৰটো দৰ্শন কৰিলোঁ তাৰে কিছু দৃশ্যাংশ আপোনালোকৰ লগত শেয়ার কৰিছোঁ আৰু যি সকল বহমপুৰ ভাষী হয় নিশ্চয় তেওঁলোকে দেখিছে বা আহিছে আৰু যি সকলে দেখা নাই মই তেওঁলোকক মৃত্যুঞ্জয় মন্দিৰটো দেখুৱাবলৈ অলপমান চেষ্টা কৰিছোঁ অতি মনোমোহা দৃশ্য ইয়া তেল ভৰাই আহি ঘৰ পালোহি আৰু বজাৰ মান আছেলে মহপুৰ বজাৰতে বজাৰখিনি কৰিলোঁ এতে এইখিনি বজাৰ হয় এখিনি অলপমান চেনটেজ কৰিলোঁ আৰু মালিকে ইফালে গাড়ীখন ধুই আছে এটা বস্তু আনিছো আপোনালোকক দেখাম দেই এইটো হয় ইয়াক কাখৰি গাঁও সেইখিনিতে পালোঁ মানে দোকানৰ পৰা আনিলোঁ তাৰপাছত ইয়াক আজি বটিব লাগিব আৰু কাপোৰখিনি চেঞ্জ কৰি লওঁ লৈ পেলাই হাত ভৰি ধুই লওঁ লৈ ভাত বনাবলৈ আছে ভাতটো বনাওঁ আৰু ভাবিছোঁ আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰিম ঠিক আছে বাৰু লগ পাই আছোঁ চিকেনখিনি বনাবৰ কাৰণে প্ৰথমতে মই 1/2 কিলো চিকেন ল'লোঁ আৰু 2টা ডাঙৰ চাইজৰ আলু ল'লোঁ কাটি তাৰপিছত 2টা পিঁয়াজ লৈছোঁ আৰু এডোখৰ ৰঙালাও লৈছোঁ ৰঙালাওটো অপচনেল হয় আপোনালোকে যদি ভাল পায় দিবও পাৰে আৰু যদি ভাল নাপায় নালাগে দিব মই ভাল পাওঁ কাৰণে দিছোঁ আৰু 2টা তেজপাত লৈছোঁ আৰু 2টা কেঁচা জলকীয়া আৰু ইয়াতে মছলাখিনি লৈছোঁ মছলাখিনিত আছে জিৰা জালুক শুকান জলকীয়া আদা নহৰু মই গোটেইখিনি একেলগে পেষ্ট কৰি লৈছোঁ মই কেৰাহীখন গৰম কৰি ল'লোঁ গৰম হোৱাৰ পাছত মই ইয়াতে তেলখিনি ঢালি দিলোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই পাঁচফোৰণ দিলোঁ তাৰপিছত 2টা তেজপাত দিছোঁ আৰু 2টা শুকান জলকীয়া দিছোঁ তাৰপাছত কাটি থোৱা পিঁয়াজখিনি মই ইয়াতে ঢালি দিছোঁ পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে মই অলপমান ভাজি লৈছোঁ পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ পাছত এতিয়া মই মছলাখিনি ইয়াতে দিছোঁ তাৰপিছতে মই পৰিমাণ অনুযায়ী হালধি দিছোঁ তাৰপিছত এবাৰ মই লৰাই দিছোঁ আৰু চিকেন মছলা দিছোঁ অলপমান মিট মছলা কাশ্মীৰ ৰেড চিলি এতিয়া মই ভালদৰে মছলাখিনি লৰাই দিম
মছলা খিনি অলপমান লৰাই লোৱাৰ পিছত এতিয়া মই ইয়াতে চিকেন খিনি দি দিম। চিকেন খিনি দিয়াৰ পিছত মই অলপমান ভালদৰে লৰাই লৈছোঁ যাতে মছলা খিনি চিকেন খিনিৰ লগত মিলি যায়গৈ। তাৰপিছত মই পৰিমাণ অনুযায়ী অলপমান নিমখ দিছোঁ। তাৰপিছত ভালদৰে লৰাই লৈছোঁ। অলপ সময় লৰাই লোৱাৰ পিছত মই কাটি থোৱা ৰঙালাওখিনি দিছোঁ আৰু লগতে আলুখিনি দিছোঁ। দি লৈ ভালদৰে আকৌ লৰাই দিছোঁ। মই আলুখিনি ফ্ৰাই কৰা হৈ গৈছে, এয়া আলু সিজি গৈছে। আৰু এতিয়া মই গৰমাই থোৱা পানীখিনি ইয়াতে দিম। অলপ সময় সিজিবৰ কাৰণে মই পানী দি এতিয়া ঢাকনখন মাৰি দিছোঁ। হৈ গৈছে আৰু এতিয়া মই ইয়াতে গৰম মছলা অলপমান দিম চেণ্টৰ কাৰণে। আৰু এয়া চিকেন মোৰ ৰেডি হৈ গ'ল। আৰু যদি ভাল লাগে তেতিয়াহ'লে আপোনালোকেও ট্ৰাই কৰি চাব পাৰে। হাই এভৰিৱান, গুড ইভিনিং। আজি দুপৰীয়া ভাত খোৱা দেৰিয়ে হ'ল। ভাত খাই বাচন বৰ্তন ধুই মেলি লৈ পেলাই কাম বনকেইটামান আছিলে কৰিলোঁ। কৰি লৈ পেলাই এতিয়া অলপমান বহিছোঁ। আৰু অথনি আপোনালোকক কৈছিলোঁ যে ব্ৰইলাৰটো অনা কথা, সেইটো আচলতে মোৰ ভুল হ'ল কোৱা। সেইটো কাষৰী গাঁৱৰ পৰা অনা হোৱা নাছিল, অনা হৈছিল নোৱালিমুখৰ পৰা। মই বিশেষ জেগাখিনিৰ নামটো সিমান নাজানো। তাৰপিছত মিষ্টাৰে ক'লে যে সেইখিনি কাষৰী গাঁও নহয়, সেইখিনি নোৱালিমুখে। গতিকে মই ভাবিছোঁ আপোনালোককো কথাটো কৈ দিওঁ। হাই, এতিয়া আবেলি চাহকাপ খাবলৈ ওলাইছোঁ আৰু এখেত এতিয়া ডিউটিলৈ যাব সময় হৈ গ'ল। আৰু আবেলি চাহকাপত একো নাই, বিস্কুট আছে, চানা আছে, সেয়ে খাম বাৰু আজি চাহ। আৰু আজি কেনেকুৱা লাগিলে চিকেন খাই? মজা লাগিছে। চাহকাপ জালুক আৰু আদা দি বনাইছোঁ। এতিয়া কৰোণাৰ সময়ত বোলে মানুহে জালুক দি চাহ খাব লাগে, সেই গতিকে মই জালুক দি চাহকাপ বনাইছোঁ, খাওঁ এতিয়া। আৰু কৰোণাৰ পৰা পৰিত্ৰাণ পাবলৈতো নিজে থাকিবই লাগিব বাচি পেলাই। আৰু আপোনালোকেও থাকক তেনেকৈ, মাস্ক ব্যৱহাৰ কৰক, চেনিটাইজাৰ ব্যৱহাৰ কৰক আৰু ডিষ্টেঞ্চটো বচাই ৰাখক, ইমানেই আৰু। আৰু এইফালে চামাটি ক্লা, আজি চিকেন খাই কেনেকুৱা লাগিলে কোৱা? মজা লাগিলে। এতিয়া কি খাই আছা? বিস্কুট চাহ। বিস্কুট চাহ, কি বিস্কুট খাইছা? গুটে আৰু চকলেট। আৰু এইটো কি চেলেকি আছা? কি চকলেট বিস্কুটৰ ক্ৰীমটো চেলেকি আছা। আৰু এই লিপষ্টিক আউটখন কি হ'ল এয়া? এইবিলাক এইবিলাক গোটেই লিপষ্টিক যে ওঠত, লিপষ্টিক খানে নেকি বাৰু? সৰু ল'ৰা ছোৱালী লিপষ্টিক খানে ওঠত? খানে নেকি? নাখানে। খানিবা নেকি? আজি বা খানিবা নেকি? নাখানো। হাই এভৰিৱান, গুড ইভিনিং। এতিয়া সন্ধিয়া 6:30 বাজিলে আৰু আবেলিৰ চাহকাপ মই মিষ্টাৰৰ লগত খালোঁ। মিষ্টাৰৰ ডিউটি গ'ল আৰু মই ভাবিছোঁ আজিৰ ব্লগটো ইমানতে সামৰণি মাৰোঁ। যদি আপোনালোকৰ আশীৰ্বাদ আৰু মৰম সদায় মোৰ লগত থাকে তেতিয়াহ'লে মই আৰু ভালদৰে ব্লগ বনাবলৈ চেষ্টা কৰিম। আৰু এটা কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লগা আছে, তাৰ মন্তব্য আপোনালোকে মোক কমেণ্ট কৰি জনাব যে এগৰাকী ছোৱালী আৰু বোৱাৰীৰ মাজত কিবা ডিফাৰেঞ্চ আছে নেকি। এগৰাকী ছোৱালীৰ পৰাইতো এগৰাকী বোৱাৰী হয়। আজিৰ দিনত ছোৱালী আৰু ল'ৰাৰ মাজতো কোনো ডিফাৰেঞ্চ নাৰাখে। আৰু বহুতে কয় যে ছোৱালী আৰু ল'ৰা আজিৰ যুগত সমানেই। তো কিছুমান কথা ধৰক এনেকুৱা আহি পৰে যে মোৰ ক্ষেত্ৰতে কৈছোঁ, কিছুমানে কৈছে যে এজনী ছোৱালীয়ে এটা ইউটিউব চেনেল খুলিলে ভাল লাগে কিন্তু বোৱাৰীয়ে খুলিলে ভাল নালাগে। কিন্তু মইতো কাৰো ওচৰত অসুবিধা দিব যোৱা নাই। মোৰ দৈনন্দিন জীৱনত যিখিনি হৈ থাকে মই তাক লৈ ব্যস্ত হৈ পেলাই মই আপোনালোকৰ লগত অলপমান শ্বেয়াৰ কৰোঁ। আৰু যিসকলে সেইখিনিক লৈ পেলাই বেয়া পাইছে মই তেওঁলোকক ধন্যবাদ জনাইছোঁ যে বেয়া, প্ৰকৃততে বেয়া
আৰু ভাল হলেহে মানুহে মানুহৰ কথা আলোচনা কৰে। সেই গতিকে মই নাজানো ভালৰ কাৰিত পৰিছোঁ নে বেয়া কাৰিত পৰিছোঁ, কিন্তু মই ভাবোঁ মই একো তেনেকুৱা বেয়া কাম বা ভুল কাম কৰা নাই। আৰু মোৰ মিষ্টাৰো মোৰ ফালত ছাপোৰ্ট কৰে মোৰ ফালে। সেই গতিকে আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদো যদি মোৰ লগত সদায় থাকে, তেতিয়াহ'লে মই আৰু আগুৱাই যাম আৰু আগুৱাই যাবলৈ মই চেষ্টাও কৰিম। আৰু বেছি বাৰু ক'ব লগা নাই, যদি আপোনালোকে মোৰ ব্লগবোৰ চাই ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব।